শিলং ক্রমাৎ শান্ত। পুৱাৰ পৰা বিয়লি তিনি বজালৈ সান্ধ্যান প্ৰত্যাহাৰ। দিনটোত সংঘটিত হোৱা নাই কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা। এয়া শ্বিলঙৰ পুলিচ বজাৰৰ দৃশ্য, দেওবাৰৰ দৃশ্য। এয়া দিনৰ ভাগত সান্ধ্যান প্ৰত্যাহাৰ কৰা হয়, লগে লগে বৃহৎ সংখ্যক লোক ৰাজপথলৈ ওলাই আহে। কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহ'ল দিনৰ ভাগত। স্বাভাৱিক জীৱন যাত্ৰা ক্ৰমাৎ আৰম্ভ হৈছে শ্বিলঙৰ। শনিবাৰে নিশাও হিংসাত্মক ঘটনা। দুষ্কৃতিকাৰীয়ে নিক্ষেপ কৰে পেট্ৰল বোমা। শ্বিলঙৰ ভিন্ন স্থানত বিক্ষিপ্ত ঘটনা। এয়া শনিবাৰৰ নিশাৰ ঘটনা। ব্যাপক হাৰত নিৰাপত্তা বাহিনী মোতায়েন কৰা হৈছে যদিও শ্বিলঙৰ বিভিন্ন প্ৰান্তত সংঘটিত হয় অপ্ৰীতিকৰ ঘটনা। দুষ্কৃতিকাৰীয়ে অঞ্চল বিশেষে পেট্ৰল বোমা নিক্ষেপ কৰে। আমি এই মুহূৰ্তত বৰাবাজাৰ উপস্থিত আছোঁ। বৰাবাজাৰৰ যি পাঞ্জাবী লাইন, পাঞ্জাবী লাইনত উপস্থিত আছোঁ। ইতিমধ্যে বৰাবাজাৰৰ যিসমূহ পৰিস্থিতি, পৰিৱেশ আমি ইতিমধ্যে ডি ৱাই 365ৰ দৰ্শকক আমি দাৰাই বাতৰি দ্বাৰা দেখুৱাই গৈ আছোঁ। আমি দেখুৱাব ইচ্ছা কৰিছোঁ যে পাঞ্জাবী লাইনত যিহেতু কালি সংঘৰ্ষ প্ৰথম আৰম্ভ হৈছিলে, পাঞ্জাবী লাইনত থকা যিসকল লোক তেওঁলোক ইয়াৰ পৰা আঁতৰি যাবলৈ ইতিমধ্যে ইয়াৰে যিসকল সংগঠন দল তেওঁলোকে দাবী কৰিছিলে চৰকাৰক, আৰু মই দেখুৱাইছোঁ এই দৃশ্য। কালি এইসমূহ একাংশ স্থানীয় প্ৰতিবাদকাৰী লোকে তেওঁলোকে জ্বলাই দিছিলে। দেওবাৰে শ্বিলঙত এইদৰে চি আৰ পি এফে নিৰাপত্তা ব্যৱস্থা তদাৰকি কৰে। সমগ্ৰ চহৰখনত চি আৰ পি এফ মোতায়েন কৰা হৈছে। সামৰিক বাহিনীয়েও ফ্লেগ মাৰ্চ কৰি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা চলায়। পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ আৰক্ষী, চি আৰ পি এফ আৰু সামৰিক বাহিনীয়ে কাৰ্যত সফল হৈছিল। বৃহৎ সংখ্যক পাঞ্জাবী লোকৰ বাবে আশ্ৰয় শিবিৰ। শ্বিলঙৰ পাঞ্জাবী লেনৰ লোকক স্থানান্তৰ। নিৰাপত্তাহীনতাত পাঞ্জাবী লেনৰ লোক। वो लोग पेट्रोल बम्स फेंक रहे थे, आग लगा रहे थे, इसलिए आना पड़ा यहाँ पे। बहुत प्रॉब्लम है वहाँ पे, अच्छा से खा नहीं पा रहे, सांस नहीं ले पा रहे, इतनी टेंशन है। बार बार आ जाते हैं वो लोग, डराने लग जाते हैं कि यहाँ से चले जाओ। कहाँ पे जाएंगे हम लोग, बचपन से यहीं पे रह रहे हैं, कहाँ पे जाएंगे? इंडिया में हैं कहीं, बाहर में तो नहीं है। हम लोग खासी लोग भी तो बाहर पे जाके रहते, उन्हें तो कोई नहीं वहाँ से भेजता। हमें कैसे बोल रहे हैं कि हम लोग यहाँ से चले जाएँ? हमारी तो कोई गलती नहीं है, क्यों जाएँ हम लोग? को यही प्रॉब्लम है कि वो आ रहे हैं, वो लोकल पीपल यहाँ पे। जब वो झगड़ा हुआ था वहाँ पे, कंफर्माइज हो गई थी हमारे पुलिस स्टेशन में, तो कंफर्माइज के बाद भी फिर उन लोग ने फिर से झगड़ा स्टार्ट किया। जब सब कुछ साफ हो गया था, कंफर्माइज हो। अमर शिलांग भीतर एनके हो ना, अमर शिलांग आमी जीतु जगत आसियो हितु जगत पुलिस और बाहर बाहर मानु অৰ্ডাৰ দিয়া নাই। ডাঙৰ মানুহ ওপৰৰ পৰা যিটো অৰ্ডাৰ আহিব লাগে, কিবা একশ্যন দিব লাগে, সেই একশ্যনটো দিয়া নাই। আমাক সেইদৰে আমাক আৰ্মীবিলাকৰে আমি সুবিধা পাইছোঁ, আৰু বেলেগ আকৌ সুবিধা পোৱা নাই। এইখিনি সময়তে ৰাজধানী শ্বিলঙত আহি উপস্থিত হৈছে আকালী দলৰ প্ৰতিনিধি। নতুন দিল্লীৰ পৰাই প্ৰতিনিধি দল আহি উপস্থিত হৈছে শ্বিলঙত। শ্বিলঙৰ পাঞ্জাবী লোকৰ খবৰ ল'বৰ বাবে এই দলটোৰ আগমন। দিল্লীত আকালী দলৰ নেতাই লগ ধৰিলে গৃহমন্ত্ৰী। শ্বিলঙৰ পাঞ্জাবী নিৰাপত্তাৰ দাবী আকালী দলৰ। শ্বিলং মে মাৰে শিখ ভাই বেন ওহাঁ ৰহতে হে, উনকো উনকি উনকে জহাঁ ৰেজিডেন্সিয়েলস পে কিছি হোৰ কমিউনিটি কে লোগো নে উনকে ৰেজিডেন্সি অটেক কিয়া। হমে শ্বিলং সে মাৰে শিখ ভাইয়ো কে টেলিফোন আয়া কি হমাৰে ঘৰ জলাই গয়ে হে। মানে ৰাত কো শ্বিলং কে সি মিষ্টাৰ সংগমা চীফ মিনিষ্টাৰ উনসে বাত ভি কি হমনে, অৰ আজ মানে হোম মিনিষ্টাৰ সে বাত কি मिले हैं कि आप वो शिलोंग की चीफ मिनिस्टर से बात करें और फोर्सेस भेजें जो हमारे सिख बैंड बना शिलोंग में हैं, उनकी पूरी प्रोटेक्शन हो। एक ही समय शिलोंग और अकाली दल और प्रतिनिधि सहित आलोचना मिलित है मुख्यमंत्री কনৰেড চাংমা। কনৰেড চাংমাই প্ৰতিশ্ৰুতি দিয়ে যিকোনো পৰিস্থিতিত পাঞ্জাবী লোকসকলৰ নিৰাপত্তা ৰক্ষা কৰা হ'ব। গভৰ্ণমেণ্ট ছাইড ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ টু ইনশ্বৰ দেট এভৰি লাইফ ইজ প্ৰটেক্টেড বিকজ এভৰি লাইফ ইজ ভেলুৱেবল টু আছ।
শিলংৰ পৰিস্থিতি সম্পৰ্কত দেশৰ বিভিন্ন প্ৰান্তত ভিন্ন বাতৰি প্ৰকাশ পাইছে যদিও আকালী দলৰ প্ৰতিনিধিয়ে শিলংত উপস্থিত হৈ পৰিস্থিতি বুজিবলৈ সক্ষম হয়। मैं समझता हूँ कि दिल्ली में और बाहर के देशों में हिंदुस्तान में ये खबरें जा रही थी कि यहाँ पे बहुत बड़ा कत्लेआम हो रहा है, यहाँ पे लोग भूखे प्यासे बैठे हुए हैं, किसी वक्त भी कुछ हो सकता है। तीन दिन से दिन रात ये टेंशन चल रही थी। मैं समझता हूँ कि जब हम ग्राउंड ज़ीरो पे आए हैं, हमने देखा सिचुएशन टेंस है बट अंडर कंट्रोल है। इसलिए अंडर कंट्रोल है क्योंकि एडमिनिस्ट्रेशन ने, चीफ मिनिस्टर ने, पुलिस डिपार्टमेंट ने सब चीज़ों को कंट्रोल में रखा है। अगर कोई वॉयलेंस हुआ है उसमें पुलिस वाले जख्मी हुए हैं, उसमें उन्होंने अपने पे चोटें खाई है। इस चीज़ का मैं सबको, जो बाहर अफवाहें उड़ रही हैं उसको मैं ज़रूर एक मैसेज देना चाहता हूं कि ये काम ऐसा नहीं है। आशा करा हुई और 24 घंटार पिछत शिलंगर परिस्थिति क्रमात स्वाभाविक हब। शिलंगर पर कैमरा पर्सन राजूर सहित आफ्रुल आली, DY365।